আৰু আপুনি জানি আচৰিত হ'ব যে মহালয়া দিনা যোৰহাটৰ পৰা তিতাবৰ বৰহোলা যাৰ দূৰত্ব 45 কিলোমিটাৰ পৰ্যন্ত, কিন্তু তাৰ পৰা কালি ৰাতি 12 বজা পৰ্যন্ত মানুহ আহি পেলাই ইয়াত থাকি আজি মহালয়া প্ৰৱেশ কৰিছে। আমি সংবাদকৰ্মীসকল আপোনালোকক ধন্যবাদ দিছোঁ যে যোৰহাটৰ যিটো অভিযাত্য, যিটো ৰাতিপুৱা পাতভূমি কাৰ্যসূচী, সেই কাৰ্যসূচীটো বিগত বছৰ সম্পূৰ্ণকৈ সম্প্ৰচাৰ কৰাৰ বাবে আজি বিভিন্ন ৰাজ্যলৈ মহালয়াৰ পাতভূমি কাৰ্যসূচীটো বিয়পি পৰিছে। আৰু মহালয়াৰ আধ্যাত্মিক কাৰণো আছে, ইয়াত কিছুমান গ্লেমাৰাছ কাৰণো আছে। আজি গড়আলিত পাতভ্ৰমণ কৰিবলৈ বিভিন্ন ঠাইৰ পৰা মানুহ আহিছে, আজি আমি গুৱাহাটীৰ মানুহ পাইছোঁ, বিশেষকৈ আমি যোৰহাটৰ গড়আলিত পাতভ্ৰমণ কৰিবলৈ অহা, মহালয়া চাবলৈ অহা মানুহ আমি গুৱাহাটীৰ পৰা অহা আমি লক্ষ্য কৰিছোঁ। আৰু আমি যোৰহাটৰ যিটো সাংস্কৃতিক ৰাজধানী, যোৰহাটৰ যিটো অভিযাত্য, সেই অভিযাত্যটো লৈ আমি আজি গৌৰৱ কৰিছোঁ। নিশ্চয় আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আচলতে মহালয়া তেখেতে কৈছে মহালয়া বুলি ক'লে যোৰহাটৰ পৰিৱেশ একেবাৰে ব্যতিক্ৰম পৰিৱেশ, আৰু যোৰহাটৰ এই কেৱল যোৰহাটৰে নহয়, তিতাবৰ হওক, নেৰগাঁও হওক, শিৱসাগৰ হওক, বিভিন্ন ঠাইৰ পৰা মহালয়াৰ এই দিনটোত শত শত লোকৰ ভিৰ দেখিবলৈ পোৱা যায়।